কুকাৰৰ খানাবিলাক সিহঁতৰ কাৰণে স্বাস্থ্যসন্মত নহয়। আৰু আচলতে মা খোৱা ইজি নহয়, ইজি ঘৰলৈ বৰি আহিব লাগিব, তেতিয়াহে চাগে এনেকুৱাকে অকমান আৰামকে থাকিবলৈ পাম। আৰু শক্তিমান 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 শক্তি শক্তি। নমস্কাৰ, নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি এয়া দেখিছেনে ধুনীয়াকৈ ৰদটো ওলাইছে। এইফালে বনাইছোঁ লয় কাৰণে মগু দালি, দেখিছেনে মই এনেকৈ খোলাকৈ বনাওঁ। আচলতে সৰু ল'ৰা ছোৱালীৰ খানাবোৰ সদায় এনেকৈ খোলাকৈ বনাব লাগে, মুকলিকৈ, মানে কুকাৰটো ব্যৱহাৰ যিমান পাৰে কৰিব নালাগে, মানে কুকাৰৰ খানাবিলাক সিহঁতৰ কাৰণে স্বাস্থ্যসন্মত নহয়। আৰু আচলতে আমাৰ ডাঙৰ মানুহৰ কাৰণেও স্বাস্থ্যসন্মত নহয়, কিন্তু কি হয় আমাৰবিলাক চলি যায় আৰু। কিন্তু সৰু ল'ৰা ছোৱালীৰ খানাবিলাক যিমান পাৰে আপোনালোকে এনেদৰে খোলাকৈ চচত বা এনেকৈ চৰুত তেনেকৈ বনাবলৈ চেষ্টা কৰিব। কুকাৰটো প্ৰায় আঁতৰাই ৰখাটো মানে ভাল, কাৰণে মই আজিলৈকে কুকাৰত একো বস্তু বনাই মেলি এইদৰে খোৱা নাই, চেষ্টা কৰিছোঁ আৰু। মানে মোৰ মতে কি সিহঁতি ডাঙৰ হ'লে এনেও যিটিখন খাবই, এই ফাষ্টফুড হওক, এই চকলেট চিপ্ছ এনেকুৱা কিবাকিবিবিলাকতো খাবই, কিন্তু মই সেইকাৰণে ভাবিছোঁ এটলিষ্ট 5 বছৰলৈকে যদি তাৰ পেটটোক মই মানে ভালকৈ ৰাখিব পাৰোঁ, সেইটোৱে মেইন ইঞ্জিন আৰু, নহয় জানো? মেইন ইঞ্জিনটো যদি মই 5 বছৰমানলৈকে যদি মই ভালকৈ ৰাখিব পাৰোঁ, তাৰ পাছৰডোখৰ আৰু চিন্তা নাই। সেইকাৰণে মই সেইবুলি ভাবিয়ে এনেকৈ কামবিলাক কৰি আছোঁ। আপোনালোকেও চেষ্টা কৰিবচোন, কিয় নোৱাৰিব? চেষ্টা কৰিলে সকলো কামেই সিদ্ধি হয়, নহয় জানো? লয় খুৱাই বুৱাই ল'লো। আজি দিনটো যে ইমান কাম আছে নহয়, ৰ'দ ওলাইছে ভালদৰে, সেইকাৰণে ভাবিছোঁ ঘৰৰ পৰ্দা চৰ্দাৰ পৰা আদি কৰি সকলোখিনি কাপোৰ ধুই দিওঁ, তাকে মই মেলি লওঁ ৰ'ব। আমি ইয়াৰে নাহোঁতে তাতে মানে লয়েৰ বাওঁহাতৰ মাজৰ আঙুলিটোৰ নখটো আঁতৰি গ'ল, মানে কি হ'ল, দুখ পালে নখত, নখত দৰজাই চেপাৰ পাছতে সেই নখটো আঁতৰি গ'ল। সেইটো কাৰণে ডক্টৰে এই দৰৱটো দিছে, অক্সিপট, এইটো লগাই থাকিবলৈ কৈছে। এইটো ড্ৰপৰ দি 15 ড্ৰপছ দিবলৈ কৈছে। তাকে লয় গা চা ধুইটো আজৰি হৈয়ে আছে, তাকে এতিয়া শুইছেহি, মই ভাবিলোঁ এই ড্ৰপটো দি দিওঁ। আপোনালোকক ইমান ভালকৈ দেখুওৱা নাই আৰু, সকলোবিলাকেতো এইবিলাক চাই ভাল নাপায় ন, মোৰে ধৰি লওক এনেকুৱাবিলাক চালে গা চাবিলাক কিবা কঁপি উঠে, সেইটো কাৰণে মই লোককো দেখাবলৈ বৰ ভাল নাপাওঁ। সেইকাৰণে আপোনালোকক এতিয়া অকণমানকৈ দেখাই দিছোঁ আৰু। সেইদিনা কি হ'ল, ৰুম এটাতে সোমাই লয় মই খেলি আছিলোঁ, মই দৰ্জাকেইখন মাৰিয়ে লৈছিলোঁ, ঘৰত আৰু কোনো নাছিলে, পাছফালে আমাৰ সহায় কৰিবলৈ অহা বৰমাগৰাকীয়ে কাম কৰি আছিলে, তেওঁ মাত দিলে মই নুশুনিম বুলিয়ে এখন দৰ্জা খুলি থৈছিলোঁ। তাকে লয়ে খেলি খেলি গৈ সেই দৰ্জাখনৰ ওচৰে পালেগৈ, দৰ্জাই চেপিলে, এনেকুৱা হ'ল, কিন্তু কান্দাও নাছিলে সি বেচেৰে। তাৰপাছত তাক খুৱাই দিলোঁ, শুওঁতেও মই আঙুলিটো নিজে চেপি চাইছোঁ নাই, তেতিয়াও ইমান কান্দা নাই, কিন্তু লাহে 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 নখটো আঁতৰিবলৈ ধৰিলে। তাকে এতিয়া ভয় লাগিছে, এই অৱস্থা হ'ল, ডক্তৰলৈ আজি ৰাতিপুৱাই ফোন কৰিলোঁ, ডক্তৰে এনেকৈ তেনেকৈ ক'লে এইটো দিবলৈ, তাকে এয়াই দি আছোঁ তাক। শক্তিমান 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 শক্তি শক্তি শক্তিমান শক্তি শক্তি শক্তি। তুমি তো পাৰিব লাগে, হৈছে, হৈছে নে? সন্ধিয়া হোৱাৰ লগে লগে মই পালোঁগৈ বজাৰ, লৰ এভাগৰ মিচিৰিটো শেষ হ'ল, আকৌ মাৰো কিবা কিবি এটা দুটা বজাৰ আছিলে, ভাবিলোঁ কৰি আহোঁগৈ। প্ৰথমতে মই বিচাৰি আছোঁ মিচিৰি, লয় পিঠাগুড়িৰ লগত মিচিৰিটো দিওঁ যে, তাকে মিচিৰিটো প্ৰথমতে লৈ লওঁ, তাৰপাছতে লাহে লাহে বস্তুবোৰ চাম আৰু। এতিয়া আহিলোঁ বিস্কিটৰ ফালে,
আমাৰ ঘৰত আকৌ চুগাৰ ফ্ৰী বিস্কিটহে চলে, তাকে চাইছোঁ আমি খোৱা চুগাৰ ফ্ৰী বিস্কিটটো কিন্তু মই বিচাৰিয়ে পোৱা নাই। ইয়াতে সুধিলোঁ ল'ৰাজনক, তেওঁ ক'লে সেইটো হেনো নাই। তাকে ইউনিবিকৰ এটা চুগাৰ ফ্ৰী বিস্কিট পাইছিলোঁ, কিন্তু ইউনিবিকৰ সেই বিস্কিটটো আকৌ আমি খাই ভাল নাপাওঁ। তাকে এইটো ইউনিবিকৰ চাওক চুগাৰ ফ্ৰী। এতিয়া লৈ ল'ম মোৰ ফেভৰেট কাজু কাত্ৰি, তাৰপাছতে ল'ম পিঠাগুড়ি দুটা পেকেট আৰু ডেচিকেটেড কোকোনাটৰ এটা পেকেট, তাৰপাছতে চব্জি তব্জি কিবাকিবি ল'ম আৰু মাছ মাংস এনেকুৱা লৈ মেলি ঘৰলৈ জলদি জলদি গুচি যামগৈ। এইমাত্ৰ আহি পালোঁহি, তাকে হাত দুখনে ধুইছোঁ, বাকী একো কৰা নাই। ছাবস্ক্ৰাইবাৰ দুগৰাকী লগ পালোঁ, ইমান লাজ পালোঁ নহয়, মানে ইমান বেয়াকৈ গৈছোঁ চব নাই যে ৰূপত কিবা মানে কিবা বেমাৰী নিচিনা লাগিছে ন, এনেকৈ গৈছিলোঁ। সিহঁতকেইজনী আহি মাতিলে, মোৰ বেলেগ লাজ লাগিছিলে, মানে একদম অপ্স মমেণ্ট হৈছিলে মোৰ। তাকে গৈছোঁ, তাকে ফ্ৰেছ হৈ লওঁ, পাছত আপোনালোকক লগ পাম, তেতিয়া কথা পাতিম ভালকৈ। ঠিক আছে, জমনি কথা এটা হ'ল নে, মই কাপোৰ সলাই আহিলোঁ আৰু, সলাই মেলি আহিলোঁ, ল'ৰা কান্দিছে, কি হ'ল? অ' তাক মানে এই দেখিছে নে, এইটো জিলিক জালাক, তাইটো চুই থাকিব লাগে, এইটো পিন্ধি আহিছোঁ আকৌ, তেতিয়াহে মনে মনে আছে। জিলিক জালাকবোৰ এইবিলাক চাই ভাল পাইছে, এইবোৰ চকুত লাগিছে যে তাই এইবোৰকে চাই আছে, সি পুৰা চাই আছে। তাকে খোৱাব লৈছোঁ, আমি কি খাব লৈছোঁ দেখাই দিওঁ আকৌ, আমি কি খাব লৈছোঁ, আমি এয়া খাব লৈছোঁ না, আমি পিঠা খাব লৈছোঁ। ঠিক আছে, আমি খাই লওঁ, তাৰপাছত আপোনালোকক লগ পাই আছোঁ। ঠিক আছে, কৈ দিয়া বিজি জিলিক জালাক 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 ফিনিশ লাস্ট লাস্ট বাইট জিলিক জালাক জিলিক জালাক জিলিক জালাক হো গুড ফিনিশ দিস ফিনিশ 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 খোৱা যি টান, মা খোৱা ইজি নহয়, ইজি নহয়, ইজি নহয়। তাকে সময় হৈছে 8টা বাজি গ'ল, ঘড়ীটো উল্টাকৈ ওলাইছে, বনাই আছোঁ। অথনি হেৰি হ'ল আকৌ, লোকেল চিকেন ল'ব লৈছিলোঁ, কাটিব লাগিব, ইটো কৰিব লাগিব, সিটো বোলে দোকানতে বহুত দেৰি হৈ যাব যে, আকৌ লয় যদি এইফালে পোপা পা কৰি দিয়ে, সেইকাৰণে খৰধৰকৈ ব্ৰইলাৰ চিকেনকে লৈ আহিলোঁ। ড্ৰাইকে বনাইছোঁ, ৰ'ব দেখাইছোঁ। তাৰপাছতে তাৰপাছতে সেয়ে আৰু বহুত দিনৰ মই আজি কিবা ধূলি পালোঁ যে, বহুত দিন ওলাই যোৱা নাছিলোঁ নে এনেকৈ বিশেষকৈ স্কুটাৰ লৈ, কিবা ধূলি পালোঁ, সেইটো কাৰণে চকু টকুবোৰ কিবা খচখচাই থকা নিচিনা দিছে। পাকঘৰতে মুহা এটা লৈ লৈছোঁ, তাতে বহি আছে নানী, এইফালে নানী ভাত পাতিছে, কিবা কিবি কৰিছে। তাতে হেৰি তাকে লৈ উঠি গৈছে বেটিকে, তাক আকৌ চাবলৈ গ'লোঁ। তাৰমানে হেৰি আজি অকণমান খেলি মেলি হ'ল, সেই দেখাইছিলোঁ যে আগবেলাতে সেই তেতিয়া হ'লে, তাৰপিছতে নুশুলে, মই সেই যোৱা আগে আগেও মাৰ লগতে খেলি মেলি থাকিলে, মই আহি লগালগ যে খুৱাই দিছিলোঁ, তাৰপিছতে সেইটো সময়ত আছিলে, তাৰ শোৱা সময় নহয়, কিন্তু আজি সেই পাছবেলা নুশুলে যে, দুবাৰ হুৱে মানে পাছবেলা নুশুলে যে, তাকে হেৰি কিনো কৈ আছিলোঁ জানো, অথনি সেয়ে মানে ঘৰলৈ আহিলে, তাতে মোৰ অকণ কমেই কাম হয়, ইয়াত বেছি কাম ওলায়, মানে বহুত কাম কৰিব লাগে ইয়াত, পাকঘৰটোতো পাকঘৰে। এতিয়া পিছে নানী হোৱাৰ পৰা বহুতখিনি সুবিধা হ'ল, তেওঁ বহুতখিনি কৰি মেলি দিয়ে, বচ অকণমান মুঠতে তথাপিতো আৰু হাতখন ধুই পেলাই ভাতটো খাব নাপাওঁ মানে, বহুতে বহুতৰ এনেকুৱা হয় ন, মাকৰ ঘৰলৈ গ'লে বহুত আৰাম হয়, বহুত দিন মানে আৰাম কৰিবলৈ যায়, মোৰ সেয়া নহয়, মা ঘৰলৈ আহিছোঁ মানে মোৰ কাম বাঢ়িছে, তাকে সেয়াই আৰু, কেতিয়ানো ঘৰলৈ বৰি আহিব লাগিব, তেতিয়াহে চাগে এনেকুৱাকৈ অকণমান আৰামকৈ থাকিবলৈ পাম আৰু। ঠিক আছে, তেতিয়াহ'লে আৰু কাৰ কাৰণো এনেধৰণৰ হয়, মানে কোনে কোনেনো মাকৰ ঘৰলৈ গ'লে আৰামত থাকিবলৈ পায়, আৰু কোনে কোনেনো নিজে অকণমান কামটো কৰিলেহে কামখিনি আগবাঢ়ে, এনেকুৱাবিলাক হয়, মোক জনাবচোন দেই। আজিৰ ভিডিঅ'টো আৰু দেৰি নকৰি এতিয়া খামি আৰু ভাত অকণমান দেৰি পিছতে হ'লেই,
আর দেরি নকি ভিডিওটা ইয়াতে শেষ করে দিও। পুনের আকো লগ পাম নতুন একটা ভিডিও সহিতে। তেতিয়ালে সকলো ভালে থাকুক আর লয় ভাগর নখটো অতি সোনকালে ঠিক হয়ে যাবলে আপনাদের আশীর্বাদ করব দেই।